ভাৰতীয় ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ নিয়ম নামানে টোল প্লাজাই। কিন্তু সাধাৰণ জনতাই নিয়মৰ কথা ক'লে মাৰপিট কৰে টোল প্লাজাৰ গুণ্ডা বাহিনীয়ে। টোল গেটৰ নিয়মক লৈ দবকাৰ টোল গেটত নিশা উত্তপ্ত পৰিস্থিতি। দবকাৰ এই টোল গেটেৰে নিশা বাহন লৈ আহিছিল ৰহিম উদ্দিন নামৰ এইজন চালক। চালকজনে অভিযোগ কৰা অনুসৰি 2-3 মিনিট ৰখাৰ পাছতো টোল সংগ্ৰহ কৰাত ব্যৰ্থ হয় টোল গেটৰ কৰ্মচাৰী। ভাৰতীয় ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ নিয়ম অনুসৰি টোল গেটত টোল টেক্স সংগ্ৰহ কৰোঁতে 10 ছেকেণ্ডতকৈ অধিক সময় ল'লে টোল টেক্স নিদিয়াকৈ যাব পাৰিব আপুনি। কিন্তু চালকজনে 2 মিনিট ৰখাৰ পাছতো টোল সংগ্ৰহ কৰাত ব্যৰ্থ হোৱাত ভাৰতীয় ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ সেই নিয়ম টোল গেট কৰ্মচাৰীক সোঁৱৰাই দিয়ে। কিন্তু টোল কৰ্মচাৰীয়ে চালকজনক অসভ্য গালি গালাজ কৰাৰ লগতে 4-5 জনীয়া কৰ্মচাৰীয়ে গুৰুলা গুৰুলকৈ মাৰধৰ কৰে। মই বেলেগুৰ পৰা গাড়ী লৈ আহি আছোঁ, টোল গেটত যেতিয়া মোৰ টোল কাটা নাই তেতিয়া মোক 2-3 মিনিট ৰখাই দিছে। মই তেওঁক কৈছোঁ যে আপোনালোকৰ চিচিটো চেঞ্জ কৰি লওক। হে তেতিয়ালৈকে মোক মই পিছত 2-3 মিনিটৰ মই তেওঁক কৈছোঁ যে মোৰ হাতত ৰিচিপ্ট আছে যে আপোনালোকে 10 ছেকেণ্ডৰ ওপৰত থৈ গ'লে টোলটো ফ্ৰী দিব লাগে আমাক। মোক গৈ কৈছে তন্ত কেলৈ ফিলি দিম। হে তাৰপিছত এই দাদাখন মোৰ গাড়ীৰ পিছফালে আছে, তেওঁক কৈছে অ' ভাই গালি নিদিবি, হে ইয়াত কিয় বেয়া বস্তু কোৱা নাই নহয়, আপুনি গালি কে দিছে। তেতিয়া আৰু এটা ওলাইছে, ওলাই পেলাই সিও গালি দি আছে। হে গালি দি পেলাই সিহঁতে 3-4 জনে একেলগে গোট খাই গ'ল। হে এই অফিচাৰজন আছিলে, অফিচাৰজনৰ সন্মুখত মোক মাৰি আছে, অফিচাৰ জনৰ কাৰণে ঠিক আছে, ভিডিঅ' আছে মোৰ হাতত, স্ক্ৰীণ ভিডিঅ' ফটেজ, মাৰপিট কৰি আছে 5-6 জনে মাৰিছে। সেই মাৰপিটৰ ঘটনা দেখি অন্য বাহনৰ যাত্ৰীয়ে চালকজনক ৰক্ষা কৰে। পৰৱৰ্তী পৰ্যায়ত ঘটনাস্থলীত উপস্থিত হয় আৰক্ষী। আৰক্ষীয়ে পৰিস্থিতি নিয়ন্ত্ৰণ কৰি চালকক মাৰপিটৰ অভিযোগত টোল কৰ্মচাৰী ৰহন নায়ক, মহেন্দ্ৰ আৰু ইয়াকি আলমক আটক কৰে। বৰ্তমানো পলাতক মন্টু কুমাৰ, ৰজব আলীসহ কেইবাজনো কৰ্মচাৰী। এতিয়া প্ৰশ্ন হয়, ভাৰতীয় ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ নিয়মৰ কথা কোৱাই কাল হ'ল নেকি চালকজনৰ বাবে? এতিয়া আহিছো ভাৰতীয় ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে টোল গেট সন্দৰ্ভত বান্ধি দিয়া কিছুমান নিয়ম কি। 2021 চনৰ মে মাহৰ ৰাষ্ট্ৰীয় ঘাইপথ কৰ্তৃপক্ষৰ নিৰ্দেশ অনুসৰি ৰাষ্ট্ৰীয় ঘাইপথত অৱস্থিত টোল প্লাজাত টোল কৰ্তন কৰিবলৈ যদি কোনো বাহন আগুৱাই যাবলৈ 10 ছেকেণ্ডতকৈ অধিক সময় অপেক্ষাৰ সময় লয় তেন্তে টোল টেক্স নিদিয়াকৈ তাৰ পৰা যাব পাৰিব। ইয়াৰ বাহিৰেও যদি টোল প্লাজাত 100 মিটাৰতকৈ অধিক দীঘল গাড়ী শাৰী থাকে তেন্তে টোল বুথৰ পৰা 100 মিটাৰৰ ভিতৰত শাৰী নপৰালৈকে টোল নিদিয়াকৈ বাহনসমূহ পাৰ হ'বলৈ দিয়া হ'ব। ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ মতে প্ৰতিটো টোল বুথৰ পৰা 100 মিটাৰ দূৰত্বত হালধীয়া ৰঙৰ ৰেখা থাকিব লাগে। যদি এতিয়াও যিকোনো টোলত 100 মিটাৰতকৈ অধিক দীঘল লাইন থাকে তেন্তে টোল নিদিয়াকৈ চলাচল কৰিব পাৰিব যান বাহন। গতিকে নিজৰ অধিকাৰক লৈ সজাগ হওক, সচেতন হওক। দবকাৰ পৰা কলিলুদ্দিন আহমেদ, অসম লাইভ 24।